তার ভিতর কমলপুর ক্লাবে শ্রেষ্ঠ ক্লাব হিসাবে বিবেচিত হয়েছে। আর আমি আশা রাখি ভবিষ্যতের প্রতি লক্ষ্য রাখি আমার এই দলটি যাতে আগুয়া যাব পারে, আমার ক্রীড়ার ক্ষেত্রে যাতে আগ্রহ লোক পড়ে, এই আশারে আমি আগবাড়ি গিয়ে আছো আর আপনার সহায় সহযোগিতা কামনা করছো। আমার উল্লেখযোগ্য দিক এইটাই যে কমলপুর ক্লাবে আজি ছবছর ধরে আমি যত যত অংশগ্রহণ করে আছো তাতে শ্রেষ্ঠ ক্লাব হিসাবে বিবেচিত হয়ে আছে। আর আমি ভবিষ্যতেও আশা রাখি আপনার দিহা পরামর্শ বিচারি যাতে আমার খেলোয়াড়সকলে সুন্দর খেল প্রদর্শন করব পারে। যেনকি আজি বিশ্ব দরবারত লাভলীলা বুঢ়াগোহাঁয়ে নেতৃত্ব দিয়ে গৌরব কঢ়িয়াই আনিছে, ঠিক তেনেকুৱা ধরনের কমলপুরের নেতৃত্ব দি যাতে আমার কমলপুর ক্লাবে সুনাম কঢ়িয়াই নিব পারে তার আমি আশা রাখিছো। এই সময়তে আমার মুখ্যমন্ত্রী মহোদয়ক আমি অবগত করব বিচারিছো যে আমার খেলোয়াড়সকলক যাতে অলপমান মনোযোগ দিয়ে বা মনোনিবেশ করে যাতে আমার খেলোয়াড়সকলে ভবিষ্যতে আগবাড়ি যাব পারে। কিছু অসুবিধা আছে, এই অসুবিধা সমূহ যাতে বিধায়ক মহোদয়ের জড়িয়ে দূর করার চেষ্টা করে এইখানে আমি আশা রাখিছো আর খেলোয়াড়সকলের ভবিষ্যৎ উন্নতি কামনা করছি। 5/9/2021 তারিখে ৰায়পাট দুৰ্গা মন্দিৰ খেলপথাৰত আমার অষ্টমবাৰ্ষিক কামৰূপ গ্ৰাম্য জিলাৰ খেলখন সফলতাৰে শেষ হৈ যায়। আৰু তাত কামৰূপ গ্ৰাম্য জিলাৰ 11টা ক্লাবৰ ল'ৰা ছোৱালী উভয়ে 135গৰাকী খেলুৱৈ যোগদান কৰিছিল আৰু তাত 35টা ইভেণ্টত খেলা খেলিছিল। আৰু ইমান প্ৰাথমিক যদিও ইমান উন্নতমানৰ তাতে খেলা হৈছিল আমি নিজে আচৰিত হৈছিলোঁ। আমাৰ লক্ষ্য আৰু উদ্দেশ্য এটাই আছিল গাঁৱৰ যিবিলাক প্ৰতিভাৱান ল'ৰা ছোৱালীবিলাক আছে তেওঁলোকক এখন প্লেটফৰ্ম দিয়াৰ লগতে তেওঁলোকৰ যিবিলাক পৰিচালক আছে খেলবিলাক পৰিচালকক তেওঁলোকৰ যাতে এটা উন্নতমানৰ খেল বা উন্নত পৰিচালনা কৰিব পাৰে তাৰ এটা শিক্ষা। আজিকালি দোকান পোহাৰ সৰু সৰু দোকান পোহাৰ যি সুলভ মূল্যৰ বস্তুবিলাক আছে যাতে এই ল'ৰাবিলাকে এই খেলুৱৈবিলাকে তাৰ পৰা বিৰত থাকে। এতিয়া আমি সফলতাৰে ক'ব পাৰিম যে সগৌৰৱে কোনো অসমৰ এগৰাকী এবাৰ অলিম্পিকত লাভ মিলাই যি পদক বুটলি আনিলে গোটেই খেল জগতখনে এটা ওলোটা কৰি পেলালে। গতিকে এই ক্ষেত্ৰত তেওঁক আমাৰ ফালৰ পৰা শুভেচ্ছা আশীৰ্বাদ মৰম আৰু প্ৰাৰ্থনা জনাইছোঁ যাতে সফলতাৰে দুখত দুটা তেওঁ আগবাঢ়ি যাওক। অকল লাভলীলাই নহয় সীমা বিশ্বাসীও কওঁ, শিৱসভাকো কওঁ আৰু দীপক পৰ্বতীয়াক কওঁ, আৰু বহুতো আছে তেওঁলোকৰ নাম আমি এনেকৈ ল'ব পৰা নহয়। আমি ইয়াৰ পৰাই শ্ৰদ্ধা জনাইছোঁ। কালি আছিল শিক্ষক দিৱস, আমি পবিত্ৰ শিক্ষক দিৱসৰ দিনাখন আমি প্ৰাক্তন শিক্ষক এগৰাকীক মাতি সকলোকে মতাৰ আমাৰ সম্ভৱপৰ নহয়, কিন্তু এজনক মাতি তেওঁ আমি শিক্ষক দিৱসৰ দিনাখন তেওঁৰ পৰা আমি আশীৰ্বাদ লৈছোঁ, আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি সকলোকে আগবাঢ়ি যাওঁ। আৰু এই ক্ষেত্ৰত যিসকল আয়োজকে ৰায়পুৰ সোণাপুৰ একাডেমীৰ যিসকল আয়োজক সমিতিৰ সভাপতি সম্পাদকৰ প্ৰপক্ষে যিসকল বিষয়াভাৱে কল কষ্টৰ মাজত তেওঁলোকে সফল কৰিলে তেওঁলোকক ধন্যবাদ জনাইছোঁ। লগতে ধন্যবাদ জনাইছোঁ আমাৰ নিউজ মেডিয়াসকলক, মেডিয়া বন্ধুসকলক, আমাৰ যিটো খেলাখন প্ৰচাৰ প্ৰসাৰ খাতিৰত যেনেকৈ আপোনালোকে সহায় সহযোগিতা আগবঢ়াইছে আপোনালোকৰো আমি ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ সকলোৰে মৰমৰ হিৰোমণি অৰ্থাৎ অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমাৰ খেল জগতৰ কাৰণে তেওঁ যিখিনি ষ্টেপ লৈছে আমি একেবাৰে গ্ৰাছ ৰুটৰ সৰু সৰু খেলুৱৈ সৰু সৰু অৰ্গেনাইজাৰ আমাৰ পৰাই তেওঁক ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ। কি কাৰণত দিছে বৰ্তমান পৰিস্থিতিত হয় আজি নন্দিতাৰ যিটো অৱস্থা হ'ল যাতে আমাৰ ছোৱালীবিলাক তেনেকুৱা অৱস্থা হ'ব নালাগে, নিজকে সুৰক্ষিত কৰি ৰাখিব পাৰে যাতে নিজৰ মানে দেহাটো, সেইটোৱে বিচাৰিছোঁ আৰু। সেইকাৰণে এইটো যাতে আৰু আগুৱাই যাতে যায় আমাৰ দেশৰ সকলো ছোৱালীবিলাক।
আপনাদের পিছনে দিন।